এইটো চিনেমা সকলোকে স্বাগতম জনাইছোঁ। দুলীয়াজন বিহুতলীত আছোঁ। দুলীয়াজন বিহুতলী ইতিমধ্যে ৰাস মহোৎসৱ তেওঁলোকে উদযাপন কৰিছে। 8 আৰু 8 নৱেম্বৰ তেওঁলোকে ৰাস মহোৎসৱ উদযাপন কৰিছে। ইতিমধ্যে উদ্যোক্তাসকলক তেওঁলোকে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে। পৰিৱেশ দেখাইছোঁ এইসকল যিসকল বাদ্যযন্ত্ৰ তেওঁলোকে ইয়াত কৰিব, তাৰ বাবে তেওঁলোকে অনুশীলন কৰিছে। তাৰ সামগ্ৰিকভাৱে যিসকল শিল্পী আছে, শিল্পীসকলৰ অভিভাৱকসকল ইয়াত আছে আৰু প্ৰায় বিগত এমাহ ধৰি ইয়াত আখৰা তেওঁলোকে কৰি আছে আৰু ইয়াৰ আখৰাৰ দৃশ্য মই দেখাইছোঁ। তোমাৰ ওচৰলৈ আহিছোঁ, তুমি কি ভাও লৈছা? মই জখুদাৰ ভাও লৈছোঁ। কেনেকুৱা লাগিছে? খুবেই ভাল লাগিছে, সকলোৰে লগত আখৰা কৰি ভাল লাগিছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। তুমি কি লৈছা? মই গোপী লৈছোঁ। গোপী, ভাল লাগিছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। ভণ্টি কি লৈছা? মই গোপী। গোপী, তুমি? অঁ, সকলোৰে উৎসাহ উদ্দীপনা আছে। কি লৈছা? ভাল লাগিছে, কি ক'বা? ধন্যবাদ, কি ক'বা? ভাল লাগিছে, কি ক'বা? ভাল লাগিছে, সকলো ব্যস্ত, সকলো ব্যস্ত হৈ আছে আৰু কি কি ক'বা? এই মুহূৰ্তত কেনেকুৱা লাগিছে? ভাল লাগিছে। মই কাম কৰিছোঁ, সামগ্ৰিক পৰিৱেশটো দেখাম কিদৰে চলি আছে। আপোনালোকে ভিডিঅ'টো চাই thank you.
Thank you.
ৰাসটো মই দেখাইছোঁ। Thank you.